টি ফ্ৰম আসাম। এই কাহিনীটোত লিখকে অসম ৰাজ্যৰ চাহ খেতি সম্পৰ্কে এক বিৱৰণ দিছে। প্ৰাঞ্জল আৰু ৰাজবীৰ দিল্লীত দুই সহপাঠী আছিল। প্ৰাঞ্জলৰ মাক দেউতাৰ অসমত বসবাস কৰিছিল আৰু দেউতাকে এখন চাহ বাগিচাৰ মেনেজাৰ আছিল। গৰম বন্ধৰ সময়ত প্ৰাঞ্জলে ৰাজবীৰক অসমলৈ ফুৰিবলৈ আহিবলৈ নিমন্ত্ৰণ কৰিছিল। দুয়ো ৰেলগাড়ীলৈ অসমলৈ বুলি যাত্ৰা আৰম্ভ কৰিছিল আৰু ৰেলত ফেৰিৱালাবিলাকে চাহ গৰম গৰম চাহ বুলি চিঞৰিছিল। প্ৰাঞ্জলে দুকাপ চাহৰ অৰ্ডাৰ দিছিল। ৰাজবীৰে কৈছিল যে পৃথিৱীত দৈনিক 80 কোটি কাপতকৈও অধিক চাহ মানুহে খায়। সিহঁতে ৰেলেৰে আহি থাকোঁতে সিহঁতে চাহ গছৰ মনোৰম দৃশ্য প্ৰত্যক্ষ কৰিছিল। সিহঁতে শাৰী শাৰী থকা চাহ গছবোৰ দেখিছিল আৰু এটা লেতেৰা বিল্ডিঙৰ ওখ চুঙাৰ পৰা ধোঁৱা ওলোৱা দেখিছিল। চাহ বাগিচাসমূহ দেখি ৰাজবীৰ অভিভূত হৈ পৰিছিল আৰু প্ৰাঞ্জলে অসমখন চাহৰ ৰাজ্য বুলি তাক কৈছিল। চাহ সম্পৰ্কে বহুতো কাহিনী আছে। এক উপকথা অনুসৰি এগৰাকী প্ৰাচীন বুদ্ধ সাধু আছিল যি ধ্যান কৰি থাকোঁতে টোপনিত পৰিছিল। তেওঁ এইটো ভাল পোৱা নাছিল আৰু তেওঁ চকুৰ পতা কাটি মাটিত দলিয়াই দিছিল। এই চকুৰ পতাৰ পৰা 10 জোপা চাহ গছ গজিছিল। যেতিয়া এই গছৰ পাতবোৰ গৰম পানীত ৰখা হৈছিল, এই পানীখিনিয়ে টোপনি দূৰ কৰিছিল। আন এক কাহিনী আছে এগৰাকী চীনা সম্ৰাট বা ৰজাৰ, যি পানী খোৱাৰ পূৰ্বে সদায় গৰম কৰিছিল। এদিনাখন কেইটামান গছৰ পাত গৰম পানীত পৰিছিল, যিয়ে এক সুস্বাদু গোন্ধ বিয়পাইছিল। এই পাতবোৰকে চাহপাত বুলি কোৱা হৈছিল। চীন দেশত প্ৰথমে চাহ খোৱা আৰম্ভ হয় বুলি ৰাজবীৰে কৈছিল। চাহ আৰু চিনি শব্দ দুটা চীন দেশীয় শব্দ। 16 শতিকাত ই ইউৰোপলৈ আহিছিল আৰু সেই সময়ত ইয়াক ঔষধ হিচাপে ব্যৱহাৰ কৰা হৈছিল। তেতিয়া সিহঁতৰ ৰেলখন আহি মৰিয়নি জংচন পাইছিল। প্ৰাঞ্জলৰ মাক দেউতাকে সিহঁতক এখন গাড়ীৰে ঢেকীয়াবাৰীলৈ নিছিল, যিখন প্ৰাঞ্জলৰ দেউতাকৰ চাহ বাগিচা আছিল। পথৰ দুয়োফালে বহুতো চাহ গছ আছিল আৰু মহিলাবিলাকে চাহপাতসমূহ ছিঙি আছিল। চাহ উৎপাদনৰ কাৰণে মে মাহৰ পৰা জুলাই মাহলৈকে সময়চোৱা হৈছে অতিকৈ উত্তম সময়।